হাউস গুলো এটা নতুন ভিডিও হাতে মই আপোনালোকক স্বাগতম জানাইছো তো মই আজি আপোনাখন দুনিয়া ঠাইলৈ গৈ আছো মোৰ লগত এফালে বন্ধুও আছে তো আজি আমি এখন দুনিয়া ঠাই আপোনালোকক দেখুৱাবলৈ লৈ যাম তো এতিয়া আমি গৈ আছো দুই বন্ধু মিলি তো আপোনালোকক তাত গৈ ঠাইখনত গৈ লগ পাই আছো আহি আহি এই যে গন্তব্যস্থান পাই গলো তো এইফালে দেখিছে অসম কৃষি বিশ্ববিদ্যালয় তো মোৰ পিছফালে আছে এখন তেওঁলোকৰ মেইন গেট তো এতিয়া ইয়াৰ পৰা ভিতৰলৈ গৈ থাকিম বলক ভিতৰলৈ গৈ থাকিম তো সোমাই আহি আপোনালোকে দেখিব বাওঁ চাইডে দুটা পুখুৰী খুব ধুনীয়াকৈ তেওঁলোকে ৰাখিছে আৰু পুখুৰীৰ ফালে এখন দেখিছে খুব ধুনীয়া দলং ইয়াৰ এটা মন ভৰি যোৱা পৰিৱেশ দেখি ল'ব আৰু চাৰিওফালে সেউজীয়া সেউজীয়া পৰিৱেশ চাফ চিকুণ আৰু খুব চাফ চিকুণ ইয়াৰ আছে মই সেই তালৈ যাম এতিয়া আৰু এইফালে চাওক পানীবোৰ কিমান দিনৰ ইয়াতে তেওঁলোকে মাছ পুহি ৰাখিছে ভিন্ন প্ৰজাতিৰ মাছ ইয়াতে আছে তো এতিয়া আৰু ভিতৰলৈ আপোনালোকক লৈ গৈ থাকে এইটো লাইব্ৰেৰী হয় ভিতৰলৈ আহিলোঁ তাৰ ভিতৰলৈ আহি এফালে মোৰ এফালে আছে ইয়াৰ পাচাৰ্য মহোদয়ৰ এইটো অফিচ আৰু অফিচৰ সন্মুখতে এইফালে লাগিছে পোষ্ট অফিচ আছে আৰু এইফালে এই দলংখনৰ কথা কৈছিলোঁ যে এখন দলং দলংখনৰ ওপৰত মই উপকৃত ইয়াৰ পৰা খুব ধুনীয়া এটা ভিউ বিশ্ববিদ্যালয় দেখিবলৈ পোৱা যায় ইয়াত দেখিছে দলংলৈ উঠি আহিছোঁ ইয়াত চাওক চাৰিওফালে ইয়াৰ পৰা খুব ধুনীয়া ভিউ এটা দেখিবলৈ পোৱা যায় চাৰিওফালে ইউনিভাৰ্চিটিখন ইয়াৰ পৰা দেখিবলৈ পাওঁ ঊনসত্তৰ চনৰ ফাৰ্ষ্ট এপ্ৰিল এক এপ্ৰিল তাৰিখে 1969 ফাৰ্ষ্ট এপ্ৰিল তো এতিয়া মই আহি আহি আৰু ভিতৰ পাইছোঁহি এইফালে সেই বিশ্ববিদ্যালয় এটা খুব গুৰুত্বপূৰ্ণ অংগ বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাস আৰু এইটো হৈছে স্নাতকোত্তৰ ছাত্ৰাবাস নাম্বাৰ 5 তো ইয়াতে বিভিন্ন অসমৰ ভাৰতকে ধৰি ভাৰতৰ বাহিৰৰ ষ্টুডেণ্টো ইয়াত আহিছে তো এতিয়া মই ইয়াৰ ভিতৰলৈ যাম আৰু দুই এজন ষ্টুডেণ্টৰ লগত আপোনালোকক চিনাকি কৰোঁ ইয়াত ছাত্ৰাবাস নম্বৰ 5 তো হোষ্টেল এতিয়া খালী কৰোণাৰ কাৰণে ষ্টুডেণ্ট নাই ষ্টুডেণ্টটোতো অহা নাই তাই কৰোণাৰ কাৰণে খালী হৈ আছে এয়া কৃষি বিশ্ববিদ্যালয়ৰ হোষ্টেল 5 তো এয়া এইফালে দেখিছে এইফালে তলত এইফালে আছে এইফালে আৰু ওপৰত এইফালে আছে বিভিন্ন ধৰণৰ Department of Plant Pathology, Assam Agricultural University, and I'm in Nigeria by nationality. Thank you so much. Nice to meet you. Pleasure. What's the name? Debu. Debu. Hostel number 6. Hello, I'm a boy hostel. Hostel. Winner hostel. আৰু এটা ইয়াতে আহি খুব ভাল লাগিছে ডিপাৰ্টমেণ্টবোৰৰ নিচেই কাষতে হোষ্টেলবোৰ আছে বেছি দূৰ যাব নালাগে এইফালে সেয়া চাওক আৰু এতিয়া আমি ইতিমধ্যে লগ পালোঁৱে নে নাইজেৰিয়াৰ পৰা আহি পঢ়িছেহি বাহিৰত আমাৰ ভাৰতৰ বাহিৰৰ ষ্টুডেণ্ট সেয়া খুব ধুনীয়া এইটো হৈছে হোষ্টেল নম্বৰ 6 মোৰ আজি বিশ্ববিদ্যালয় এখন দেখুৱা গাইড হৈছে এয়া মোৰ বন্ধু অম্লান তো ইয়াতে কৰ্মৰত ই মোৰ আজি গাইড ই মোক দেখাই আছে ইউনিভাৰ্চিটিখন তো এতিয়া আমি দুইটা কলৈ গৈ আছোঁ কফি খাব কফি খাবলৈ গৈ আছোঁ কফি খাই আপোনালোকক লৈ যাম ডাইৰেক্ট বিশ্ববিদ্যালয় মিউজিয়াম মিউজিয়াম গ'লোঁ মিউজিয়ামৰ ভিতৰত যিহেতু ভিডিঅ' কৰিবলৈ নিদিয়ে এলাও নাই তো তাৰ পৰা এতিয়া লাহেকৈ আহিলোঁ তাৰ পৰা আহি পিনে এতিয়া আমি পাইছোঁহি তেওঁলোকৰ অডিটৰিয়াম বিশ্ববিদ্যালয় অডিটৰিয়াম এইফালে দিছে ডক্টৰ মাধৱ চন্দ্ৰ সোৱণি
এবাৰ আহি আহি পাই গ'লহি বিশ্ববিদ্যালয়ৰ অন্য এটা গুৰুত্বপূৰ্ণ অংগ বিশ্ববিদ্যালয়ৰ কেণ্টিন। তো এয়া মোৰ পাছফালে দেখিছে এইখন ষ্টুডেণ্ট চেণ্টাৰ ইনড'ৰ ষ্টেডিয়াম এণ্ড কেণ্টিন। ইয়াত এইখন হৈছে বিশ্ববিদ্যালয়ৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ কেণ্টিন ইয়া, আৰু লগতে ইয়াৰ ইনড'ৰ ষ্টেডিয়াম আছে। যিহেতু এতিয়া কৰোণাৰ কাৰণে ষ্টুডেণ্টটো অহা নাই, অকণমান খালী হৈ আছে, মই অকণমান কেণ্টিনখন আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক, খুব চাফ চিকুণকৈ তেওঁলোকে কেণ্টিনখন ৰাখিছে। এয়া আৰু ইনড'ৰ ষ্টেডিয়াম আছে ওপৰত। তো এয়া খালী হৈ আছে, মই ভিতৰলৈ নেযাওঁ কাৰণ কৰোণা যিহেতু আমি গম পাইছোঁৱেই, কিছুমান নীতি নিয়ম সকলোৱে মানিব লগা হৈছে। ইয়াত ষ্টুডেণ্ট আহিলে ইয়াতে পুৰা কথা বতৰা আড্ডাব। ইয়াত দেখিছে কেণ্টিনৰ ফোন নম্বৰ মই দি দিছোঁ, 8486089655। আই চি আৰ ফাৰ্মলৈ গৈ আছোঁ, বিশ্ববিদ্যালয়ৰ এটা খুব গুৰুত্বপূৰ্ণ অংগ। এইফালে এইবোৰ দেখাইছোঁ বিভিন্ন ধৰণৰ, ইয়াত কি কৰে, গছপুলি কেনেকৈ ৰোপণ কৰা হয় নে, গছপুলি কেনেকৈ ৰোপণ কৰিব লাগে, কেনেদৰে আৰু কি খেতি চেতি কেনেকৈ কৰে, ধান খেতি কেনেকৈ কৰে, কলৰ খেতি কেনেকৈ কৰে, পুলি কেন্দ্ৰ ৰোপণ কৰিব লাগে, এইখিনি ইয়াত পৰা দেখিবলৈ পোৱা যায়। তো এতিয়া মই ইয়ালৈ গৈ আছোঁ, ইনষ্ট্ৰাকশ্যনেল কাম ৰিচাৰ্চ ফাৰ্ম। এয়া বিশ্ববিদ্যালয়ত খেতি কৰিছে, ইয়াতে ইয়াত ধান খেতি ঘূৰাই আছে যোৰহাট কৃষি বিশ্ববিদ্যালয়। আৰু মই ইয়াতে এটা কওঁ, ইয়াৰ এনভাইৰমেণ্টটো খুব ধুনীয়া, পৰিৱেশটো খুব ধুনীয়া, খুব ধুনীয়া। এই চাগতে বিশ্ববিদ্যালয়সমূহ পৰিয়াললৈ মোৰ ফালৰ পৰা কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান ধুনীয়াকৈ অসম বিশ্ববিদ্যালয়খন ৰখাৰ কাৰণে। খালী হৈ আছে পথাৰখন, কিন্তু ক'ভিডৰ কাৰণে হৈ আছে, আৰু যেতিয়া ষ্টুডেণ্ট আহিব তো ইয়াতে তেওঁলোকে প্ৰেক্টিকেল কৰিব লাগিব। ইয়াতে তেওঁলোকে হাল বাব, ইয়াতে বিভিন্ন ধৰণৰ শস্য উৎপাদন কৰিব, গছপুলি ৰুব, নিজে হাল বাব। ল'ৰা ছোৱালী চবেই ইয়াতে চাফ চিকুণ কৰিব, পুলি ৰুব, পুলি প্ৰতিপালন কৰিব। ইয়াত দেখিছে এইটো হৈছে প্ৰেক্টিকেল এৰিয়া বিশ্ববিদ্যালয়, হয়নে? ইয়াতে সেইটো আমাৰ ডিপাৰ্টমেণ্ট, এয়া এতিয়া বন্ধুৰ ডিপাৰ্টমেণ্ট আহিছোঁ। এয়া দেখিছে অসম কৃষি বিশ্ববিদ্যালয় কেম্পাছ ঘূৰি ৰাখি অৱশেষত পাইছোঁহি বন্ধুৰ ডিপাৰ্টমেণ্ট, পশুপালন আৰু দুগ্ধ বিভাগ। ইয়াতে 5টা ডিপাৰ্টমেণ্ট আছে, কৃষি পৰিসংখ্যা বিভাগ, কৃষি বতৰ বিজ্ঞান বিভাগ, ৰেচম বিভাগ, আৰু আছে অসম সৰ্বভাৰতীয় সমন্বয়ৰক্ষী ঘাঁহ শস্য গৱেষণা প্ৰকল্প। পাই গ'লোহি বন্ধুৰ ডিপাৰ্টমেণ্ট, এইফালে বন্ধু বহিছে। আৰু কেনেকুৱা লাগিলে? ভাল লাগিলে, এইটো এটা বেলেগ অভিজ্ঞতা, ভাল লাগিলে। আৰু এইফালে বাইদেউ বহি আছে, বাইদেউ আজি চিনাকি হৈছে, বাইদেউৰ নামটো কি আছিলে? বাইদেউকো লগ পাই খুব ভাল লাগিলে। এইফালে বাইদেউ নোলাব ওলাব, এইফালে বাইদেউ আছে, বাইদেউ পানী খালে, বাইদেউ এইফালে দাদাই আজি মোক আনিলেগৈ, ৰিচিভ কৰিলে দাদাই মোবাইলত গৈ আছিলে। এইফালে এজন দাদা আছে, তাৰ নামটো সিমান কলিতা, আৰু এইফালে দাদাৰ নামটো ক্লাছৰুমৰ ভিতৰত আছোঁ। তো আহি খুব ভাল লাগিছে, এইফালে এতিয়া ষ্টুডেণ্ট নাই, সেয়েহে ক্লাছৰুমটো খালী হৈ আছে। লাহেকৈ মই কৈছোঁৱে, লাহেকৈ ষ্টুডেণ্ট ইয়ালৈ আহিব, ইয়াতে তেওঁলোকৰ ক্লাছ হ'ব। খুব ধুনীয়া পৰিৱেশ দেখিছে, আৰু ইয়াৰকে খুব চাফ চিকুণকৈ তেওঁলোকে ৰাখিছে, ভাল লাগিলে। চাৰিওফালে কম্পিউটাৰ, এইটো হৈছে তেওঁলোকৰ বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ লেব, এটা ক্লাছৰুম হয়। তো ইয়াতে তেওঁলোকৰ বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীসকলৰ ক্লাছ হয়, প্ৰেক্টিকেল হয়। এয়া এতিয়া যিহেতু ক্লাছ ষ্টুডেণ্ট নাই, এয়া বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ উপাচাৰ্য মহোদয়ৰ নাম হৈছে ডক্টৰ বিদ্যুৎ চন্দ্ৰ ডেকা। এই হিচাপে তেওঁলৈ মোৰ ফালৰ পৰা বহুমূলীয়া কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান ধুনীয়াকৈ বিশ্ববিদ্যালয়খন ৰখাৰ কাৰণে। আপোনালোকো আহিব, ইয়াৰ পৰিৱেশ খুব ধুনীয়া, চাৰিওফালে সেউজীয়া সেউজীয়া পৰিৱেশ, আহিলে মনটো ভাল লাগে। আজি এই ব্লগৰ জৰিয়তে অসমৰ যোৰহাটত থকা অসম কৃষি বিশ্ববিদ্যালয়খন দেখুৱাবলৈ যত্ন কৰিলোঁ। তো আপোনালোকে চাব ভিডিঅ'টো, পাৰিলে শ্বেয়াৰ কৰিব, কমেণ্ট দিব কেনেকুৱা পালে। আপোনালোকে আহিব আগলৈ, এনেকুৱা নতুন নতুন ঠাই, নতুন নতুন কণ্টেণ্ট, নতুন নতুন মানুহৰ লগত চিনাকি কৰোৱাৰ প্ৰতিশ্ৰুতিৰে মই চাওঁ দিবলৈ মোৰ ব্লগৰ পৰা বিদায় লৈছোঁ। আপোনালোকে সুস্থ থাকিব, আহি থাকিব। ধন্যবাদ।